প্রেস ক্লাবর আছো আৰু ৰাগদা আছে, গায়ত্ৰী আছে, শ্যামন্ত আছে, গোটেইখিনি আছে আৰু খং উঠিছে ৰাগদাৰ। কিন্তু ৰাগদাৰ খং কাৰ ওপৰত উঠিছে প্ৰথমতে? ৰাগদাৰ কাৰ ওপৰত খং হৈছে? ৰাগদাৰ খং উঠিবই আচলতে, এতিয়ালৈকে উঠা নাই, মানে এইকাৰণে উঠিব যে এখন ধুনীয়া ছবি আপোনালোকৰ মাজলৈ আগবঢ়াই দিম। আমাৰ ডাইৰেক্টৰ কুলদীপ বৰা আৰু প্ৰযোজিকা বাইদেউ আমাৰ লগত আছে, আমাৰ সকলোৰে খং উঠিব। এইকাৰণে খং উঠিব যে খুব এখন ভাল ছবি আমাৰ দৰ্শকৰ মাজলৈ আহিবলৈ ওলাইছে আৰু ছবিখন আমি সকলোৱে খুব কষ্টৰে, মানে এটা খুব ভাল প্লেনিং এটা কৰি পেলাই আমি ছবিখন কৰিবলৈ ওলাইছোঁ। ছবিখন নিশ্চয় ভাল পাব আৰু আমি যিমান পাৰোঁ খুব ভালদৰে চেষ্টা কৰিম। সেইখিনি কথা গায়ত্ৰী আছে, ৰাগদাই কিয় খং কৰিছে তোমাৰ ওপৰত? ৰাগে কিয় খং কৰিব, কিমান খং কৰিব আৰু সেই খঙৰ ফলত কি হ'ব, এই সকলোবোৰ লৈ আমি কিছু কেইদিনমান মাহৰ পিছত ছবিঘৰলৈ আহিম। গতিকে ইয়াৰ ডিটেইলছটো তেতিয়াহে পাব আৰু কেইদিনমানৰ পিছত আমি খং কৰিবলৈ আৰম্ভ কৰিম। আজি মুহূৰ্ত হৈ গ'ল খঙৰ, গতিকে অসমৰ ৰাইজৰ আশীৰ্বাদ বিচাৰিছোঁ যাতে এই কৰোণা মহামাৰীৰ এই সময়খিনিত আমি যিটো প্ৰচেষ্টা লৈছোঁ কুলদীপ দা আৰু আমাৰ প্ৰদিশা বাইদেউৰ জৰিয়তে আমি যাতে সফল হ'ব পাৰোঁ। মই কুলদীপ দাৰ ওচৰলৈকে যাব বিচাৰিছোঁ, যিহেতু চিনেমাখন পৰিচালনাৰ দায়িত্বত আছে কুলদীপ দা, কুলদীপ বৰা। কুলদীপ দাই খুব ধুনীয়াকৈ ক'ব কি হ'ব কি নহ'ব, কুলদীপ দাই ক'ব। খঙৰ আচলতে প্লেনিংটো মোৰ বহুত ধুনীয়া। ছবিখনত মানে মই এটা বস্তু দেখাব বিচাৰিছোঁ, এজন নৰ্মেল মানুহৰ, নৰ্মেল মানুহ নৰ্মেল জীৱন যাপন কৰে, সাধাৰণ জীৱন যাপন কৰে, কিন্তু তাৰ খং উঠিলে কি হ'ব পাৰে, ইয়াতে সেই বস্তুটোৱে উপস্থাপন কৰা হ'ব। আৰু তেনেকৈ এজনৰ খং নহয়, মই কেইবাটাও তেনেকৈ বিভিন্ন ধৰণৰ সাধাৰণ মানুহৰ খং কি কি পৰ্যায়ত উঠিব পাৰে, কিয় উঠিব পাৰে, তাৰ পৰা কি হ'ব পাৰে, সেইটো এটা মানে আমোদজনক হিচাপে মই এই চিনেমাখনত উপস্থাপন কৰিব ওলাইছোঁ। গতিকে এই গোটেই মোৰ ছবিখনৰ কামটোত বাইদেউ মোক সহায় কৰিছে ফাইনেন্সিয়েলি, গতিকে সেনেকৈ এতিয়া দৰ্শকে যদি আঁকোৱালি লয় তেতিয়াহ'লে ভাল লাগিব আৰু। সেয়ে মই দৰ্শকৰ ওচৰত অনুৰোধ, নতুনত্ব পাব ৰাইজে, নতুনত্ব পাব, নতুনত্ব এইকাৰণে পাব, ইমান দিন যিহেতু চিনেমা বন্ধই হৈ বন্ধ হৈ আছে, নতুনত্ব এইকাৰণে পাব, ছবিখনত একশ্যন ধৰ্মীয় হ'ব, একশ্যন ধৰ্মীয় গান, মানে ছবিখনত এই হেৰিটো বিচৰা নাই, তাৰমানে ফেমিলি ড্ৰামাটো বিশেষকৈ তাত নাপায় মানুহে, জাষ্ট এইটো যুৱচামৰ কাৰণে মেইনলি ছবিখন হ'ব। তাৰ উপৰি অলপ থাকিব, অকণমান অকণমান ফেমিলি ড্ৰামাটো থাকিব লিংকটোৰ কাৰণে, গতিকে ৰাইজে আঁকোৱালি ল'ব বুলি মই আশা কৰোঁ, আশাবাদী। আৰু প্ৰযোজক বাইদেউ আমাৰ লগত উপস্থিত আছে, ক'ব লাগিব যে এনেকুৱা এটা সময়ত যে এগৰাকী বাইদেউ আমাৰ মাজলৈ ওলাই আহিছে এখন চিনেমা প্ৰযোজনা কৰিবলৈ, সেইটো সকলোতকৈ ডাঙৰ কথা। এনেকুৱা ছিটুৱেশ্যনত, বিশেষকৈ এনেকুৱা ছিটুৱেশ্যনত তেখেত ওলাই আহিছে এখন চিনেমা কৰিম বুলি, গতিকে চিনেমাখন তেখেতে পইচা খৰচ কৰি বনাই মেলি ছবিগৃহলৈ আগবঢ়াই দিব, কিন্তু আঁকোৱালি লোৱাৰ দায়িত্বটো সমগ্ৰ অসমবাসীৰ, গতিকে অসমবাসী ৰাইজে আঁকোৱালি ল'ব লাগিব, তেতিয়াহে বাইদেউ আকৌ এখনৰ পিছত সিখন বনাবলৈ সাহসটো পাব। মই বাইদেউৰ ওচৰলৈকে গৈছোঁ, বাইদেউ কি ক'ব? আচলতে কাহিনীটো পঢ়ি মোৰ খুব ভাল লাগিলে, সেইটো কাৰণে মই আগবাঢ়িলোঁ। আগতেও আচলতে মন এটাও আছিলে যে এনেকুৱা এটা হেৰিত মই পিছলৈ কৰিম বুলি। মই এগৰাকী চিকিৎসক হয়, কিন্তু মই মানে পেচেণ্ট চোৱা বা এইটোতে ব্যস্ত থাকোঁ, কিন্তু এতিয়া মানে অলপমান আজৰি পোৱাৰ কাৰণে মানে এইটোত মানে জড়িত হ'বলৈ বিচাৰিছোঁ তাৰমানে। আৰু কুলদীপ দাই কৈছে মানে চিনেমাখনৰ মাৰপিট আছে, মাৰপিট হ'লে কিন্তু দায়িত্ব আপোনাৰ বাঢ়িব, চিকিৎসকৰ দায়িত্ব বেছি বাঢ়িব, চিকিৎসক আমাৰ লগতে আছে, গতিকে আমাৰ চিন্তা নাই, সেইকাৰণে মোৰ মাৰপিটটো বেছিকৈ দেখুৱাবলৈ হাঁহ হ'ব। আপোনাৰ কিন্তু দায়িত্ব মানে পইচা খৰচ কৰিছে প্ৰযোজনাৰ উপৰিও আপোনাৰ চিকিৎসা দায়িত্ব কিন্তু বহুত বাঢ়িব, নিজৰ ইণ্টাৰেষ্ট থকাৰ কাৰণে মানে অলপমান এইটোত মই আগবাঢ়ি গ'লোঁ। ধন্যবাদ জনাইছোঁ, এইফালে ফোনটো আছে, মই তাৰপৰা জানিব বিচাৰিম কি ক'বা। নমস্কাৰ, এইখন এই বছৰৰ ভিতৰত দ্বিতীয়খন চিনেমা খং। খং বুলি ক'লে মানুহে জানেই খং উঠিলে মানুহে কি কি কৰিব পাৰে, খুব কম উঠে মোৰ, যেতিয়া উঠে অলপ টাইমৰ কাৰণে থাকে, সেইটো সময়তে দিগদাৰ, মাৰপিট যায় কেতিয়াবা, বস্তু নাভাবো, বস্তু মানে বস্তু নাভাবো, বস্তু মাৰিলে লোকচান হৈ যায়, পইচা খৰচা হয়, সেইটোক মানে খঙতে কেলকুলেশ্যন কৰি লওঁ। আৰু যি কি নহওক, খংখন ষ্টৰিটো কুলদীপ বৰা, কুলদীপ দাৰ পৰিচালনাত আকৌ এখন দ্বিতীয়খন ছবি মই কৰিবলৈ পাই সুখী হৈছোঁ, লগতে ৰাগদা এইবাৰ মোৰ দাদা হিচাপেও থাকিব ছবিখন, ভাল বঢ়িয়া ডিচপি কেৰেক্টাৰ গৈছে, মই ভায়েকৰ কেৰেক্টাৰ কৰিম, আমি দুটা প্ৰমিনেণ্ট কেৰেক্টাৰ প্লে কৰিম, গায়ত্ৰী আছে, আমাৰ প্ৰযোজিকা মেডাম আছে, গতিকে গোটেই সকলো টীমটোলৈ মানে মোৰ ফালৰ পৰা
আন্তরিক ধন্যবাদ বিশেষকে মানে কনিষ্ঠ কনিষ্ঠ যদিও মোক তখনকে একটা বিশ্বাস লৈছে তো রাইজে মরম দিয়ক আশীর্বাদ করো আর যাতে ইখনের পিছত ইখন ভাল ভাল ছবি আপনাদের মাজে উলিয়াই দিব পারো আর এসে কথা তোমাকে ধন্যবাদ দিল তুমি আকো সময় উলিয়াই আহিলা মাঝে মাঝে আই থাকিবা আর আশা রাখিল মানে দর্শকে বেয়া নাপায় খুব একটা ফেসিনেটেড স্টোরি ভাল পাব আর সদায় ক্যামেরা আগর ব্যক্তিসকলক তো দেখি থাকে ক্যামেরা পিছর ব্যক্তি এগারী আছে যে ক্যামেরাটা ধরি গোটেবিল চলাই থাকে আর এফালে দেখাইছো কি কব আশা কি মানে ক্যামেরার নতুনত্ব কি পাব ক্যামেরার কাম খালি শ্রী দিব না বদমাছ পুলিচ মানে মই বদমাছ বুলি মানে এইটো কাৰেক্টাৰতে হৈছে মানে মেইনলি এতিয়া কুলদীপ বৰা ডাঙৰীয়াই যিটো মোৰ একচুৱেলি চাইল্ডহুড ফ্ৰেণ্ডি ক'লে এদিন যে এনেকুৱা এটা নিগেটিভ কাৰেক্টাৰ এটা আছে কৰিব লাগিব মই চ' মইতো নিগেটিভটো ভাল পাওঁ কিন্তু মই মানুহজন মেইনলি নিগেটিভ নহয় সেইটোতো চবেই আৰু সকলো ক্ষেত্ৰতে আৰু তেখেত ইয়াতে ৰাগ আছে আৰু গায়ত্ৰী আছে বাইদেউ আজি বহুত চেষ্টাৰ ফলত আজি আমি এইখিনি জেগাত আজি ফেচ টু ফেচ হৈছোঁ সকলো আৰু খং মানুহৰ আছে আমি তাৰ মাজেদি কণ্ট্ৰল কৰি যাব লাগিব আৰু ৰাইজৰ ওচৰত আমি অলপ এই কথা ছবিখন আগুৱাব ওলাইছোঁ এনেকুৱা এটা চিটুৱেশ্যনত যাতে ৰাইজে আমাক সহজে আঁকোৱালি লয় আমি অশেষ চেষ্টা আশাৰে ধন্যবাদ আৰু আজি সেয়া আৰম্ভণি শ্বুটিং ষ্টাৰ্ট হ'ব খুব সোনকালে শ্বুটিং ষ্টাৰ্ট হ'ব আৰু আগবাঢ়ি যাব ৰাইজৰ মাজতে পৰাগ আহিছে পৰাগ আছে পৰাগ কি ক'ব চিনেমাখনৰ বিষয়ে মানে আজি যথেষ্ট ভাল লাগিছে আগতে চিৰিয়েল টিৰিয়েল কৰিছিলোঁ কিন্তু চিনেমা কৰা নাছিলোঁ আজি বহুমূলীয়া সুবিধাটো কুলদীপৰ পৰা পালোঁ সেইকাৰণে যথেষ্ট সুখী আৰু চিনেমাখনক লৈ যথেষ্ট আশাবাদী শেষত মই ৰাইজক এইটোৱে অনুৰোধ কৰোঁ যাতে বস্তুটোৰ গুণানুগুণ চাই পেলাই আমাক আঁকোৱালি লয় সেইটোৱে আশা আৰু এটা কথা হ'লোঁ যে লোকেশ্যন আপুনি ক'ত ভাবিছে মানে অসমৰ লগতে আৰু কোনো লোকেশ্যন এনেই প্ৰথম প্লেনিং হিচাপেতো লোকেশ্যন বেলেগ বেলেগ জেগাত ভাবিছিলোঁ কিন্তু এতিয়া যোনটো পৰিৱেশ পৰিস্থিতি সেইটো চাই ভাবিছোঁ আমি গুৱাহাটীৰ ভিতৰতে শেষ কৰিম খালি এটা পৰ্যায়ৰ কাৰণে হয়তো আমি মেঘালয় বা এনেকুৱা জেগাত যাম কিছুসংখ্যক আমাৰ খংখন নাম খং কিন্তু পৰিচালকৰ আজিলৈকে আমি খং দেখা নাই মই কিন্তু কুলদীপ দাৰ লগত যিমান আজি বহুত বছৰ হ'ল মই চাগে 2012 মানৰ পৰা কুলদীপ দাৰত কাম কৰি আছোঁ মই আজিলৈকে কুলদীপ দাৰ খং দেখা নাই এনি টাইম হাঁহিয়ে থাকে একদম কুল আৰু ছেটতো একদম কুললি থাকে গতিকে সেই মানুহজনে খঙৰ ওপৰত ছবি আচলতে কথা জানো মানে খঙৰ প্ৰকাশবিলাক সকলোৰে বেলেগ বেলেগ হাঁহি থকা মাজতে গৈছোঁ কুলদীপ দাৰ খং এটা থাকে তাৰ মাজতে মই কওঁ কুলদীপ দাৰ খং মানে উঠে কি সেই চিনেমাখনতে নিজৰ খংবিলাক মাজে মাজে দেখাব কেনে কি মানে কেৰেক্টাৰ অনুযায়ী দেখাবা আৰু খং উঠিলে কেতিয়াবা মোক সোধে মই কি কৰোঁ মোক সোধে মই কওঁ মই কি কৰিম আৰু এটা মই কওঁ কুলদীপৰ লগত মানে একচুৱেলি মোৰ লাগি থাকে ফোনত লাগে আৰু অলপ পিছতে তাক আকৌ মাতোঁ আকৌ সিও মোক বেয়াকৈ কওঁ মই তাক বেয়াকৈ কওঁ আমাৰ মাজত একো নাই একদম বৰ বেলেগ খং আমাৰ তাৰ খংটো মই খালি ফোনতে শুনিছোঁ বাকী মই আৰু এটা কুলদীপ দাৰ খং উঠে গ'ল কুলদীপ দাৰ ফোনটো কেতিয়াবা ৰিচিভ নহয় তেতিয়া বেছি খং উঠে তেতিয়া খং উঠে মানে কি হৈছে ইয়াৰ আগৰ ব্লগ যিটো মই বনাইছিলোঁ বৌয়ে কুলদীপ দাৰ বৌয়ে চাইছে আৰু বৌয়ে চাই মোক মেছেজ দিছে তুমি যিটো ঠাণ্ডা মুণ্ডা বুলি কৈছা তুমি অৰিজিনেলটো দেখা নাই মানে কেতিয়া দেখিলে কেতিয়াবা দেখিলে গম পাবা বুলি কৈছে মানুহ মাৰিব নোৱাৰে খং আছে তাৰমানে মানুহ মাৰিব নোৱাৰে ৱালত গুচি আহে চোৱাচোন কি হ'ল মোক কুলদীপ দাৰ কিমান খং আছে সেইটো একদম প্ৰপাৰলি জানিবলৈ হ'লে দিয়ক বাৰু খঙৰ আৰু ডাইৰেক্টৰৰ খঙৰ কথা ইমান কৈ থাকিলে ডাইৰেক্টৰ আৰু বেছি খং উঠি যাব ছবি আৰু হিট আৰু ফাইনেলি কুলদীপ দাৰ আৰু এটা কথা হ'লোঁ দেই মানে কেতিয়ালৈকে ভাবিছে ৰিলিজিংটো আমি এই এতিয়া অকণমান পৰিস্থিতিটো খাম কাটি লওক আমি শ্বুটিংটো আগবঢ়াই নতুন বছৰ বুলি নতুন বছৰ বুলি আশা কৰিছোঁ নতুন বছৰ গতিকে 2021 নতুন বছৰ ভাল খবৰ আহিব আমাৰ মাজলৈ নতুন নতুন চিনেমা আহিব আৰু আপোনালোকে চাই যাব মৰম দি যাব আৰু এইখিনিকে কৈ আজি মই এই ভিডিঅ'টোৰ পৰা বিদায় লৈছোঁ আৰু পৰৱৰ্তী পৰ্যায়ত মই আৰু শ্বুটিং চলিবতো তেতিয়া দেখুওৱাৰ চেষ্টা কৰিম A to Z চাই থাকিব